বান পৰিস্থিতিৰ বুজ লবলৈ যোৰহাটত বাহৰ পাতিছে মন্ত্ৰী বিমল বৰা আজি নিমাতীঘাটৰ লগতে পৰিদৰ্শন কৰে বুলহেট ডাইনী গাঁও আদি ট্ৰেক্টৰত উঠি হাতীশাল অঞ্চলৰ ভগ্ন চুইচ গেট পৰিদৰ্শন মন্ত্ৰীগৰাকীৰ মথাউৰিৰ বাহিৰত বাস কৰা নৈপৰীয়া লোকসকলৰ বাবে চৰকাৰে ওখকৈ গৃহ নিৰ্মাণ কৰি দিয়াৰ চিন্তা চৰ্চা কৰিছে বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ সমগ্ৰ অসমৰে বানপানীৰ যিটো কেৰেক্টাৰটো অলপ ব্যতিক্ৰমী ধৰ্মী কেৰেক্টাৰ ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টৰ যিবিলাক আগৰ ৰেকৰ্ড আছিলে বিভিন্ন ঠাইত আগৰ সকলো ৰেকৰ্ড ব্ৰেক হৈছে এইবাৰ এইচ এফ এলটো বহুত বেছি বাঢ়ি গৈছে নতুন নতুন ঠাইও কিছু প্লাৱিত হৈছে কিন্তু সৌভাগ্যৰ কথা যে আমাৰ চৰকাৰে যিটো ফ্লাড প্ৰিপেয়াৰ্ডনেছ যিটো ফ্লাড মেনেজমেণ্ট কৰি আছিলে যাতে বানৰ সময়ত ৰাইজৰ অধিক ক্ষয় ক্ষতি নহয় তাৰ বাবে এইবাৰ তেনেধৰণৰ বহুত বেছি কোনো ডিজেষ্টাৰ হোৱা নাই বানপানী অঞ্চলত ঘূৰি আছোঁ ডিব্ৰুগড়ত ঘূৰিছোঁ শিৱসাগৰত ঘূৰিছোঁ যোৰহাটত ঘূৰিছোঁ মেক্সিমাম ইন বিটুইন ৰিভাৰ এণ্ড এম্বেকমেণ্ট নদী আৰু মথাউৰিৰ মাজত যিসকল লোক বসবাস কৰে সেইসকল লোকৰ মাজতহে পানী সোমাইছে ভিতৰলৈ সোমাব পৰা নাই উপায় নাই তেখেতলোকতো পূৰ্বপুৰুষৰ পৰা তাত বসবাস কৰিয়ে আছে আৰু প্ৰত্যেক বছৰেই তেওঁলোকে এই দুৰ্যোগৰ মুখামুখি হয় আৰু সেইটো কাৰণে আমি বানপানী হৈছে বুলি আমি এটা দৃষ্টি আমি যদিও চাওঁ অন্য দৃষ্টিয়ে যদি আমি চাওঁ যে মথাউৰিটো এইটো কাৰণেই নিৰ্মাণ কৰা হৈছে যাতে ভিতৰলৈ পানী নোসোমায় আৰু নদী আৰু মথাউৰিৰ মাজত ডেফিনেটলি পানী আহিব তেখেতলোক এফেক্টেড হৈছে কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইবাৰ এটা খুব নতুন চিন্তা তেখেতে এটা ইতিমধ্যেই বেকট কৰিছে কেবিনেটৰ সন্মুখতো